Good afternoon. Asala good evening. Quarter is from Kankan, Dhemaji, Silk Okum, Guwahati branch. Oh, no, I mean, Azi, Okuma, no idea. Kubei Junior to Dixon, Sal Border, Korea, Kubei Junior to Pure Patojura, Arami Azi Okunman and Ekiko, Sizil Korea Su. Your Sizil Korea, Sabolago, Kimanaru, Kilagi, Lagutikin, Emila, Halako, and Eke, Korea Su, Ruhutu, Saka, Dudina Pitot Pura, completely setting Hoysabu. এখনেছে মেখলাখন খুবেই ধুনিয়া আৰু আমাৰ কাংকান ধেমাজি সিল্ক উকুমখন গুৱাহাটী ব্ৰাঞ্চৰ সিল্ক উকুমখন একেবাৰে ফিক্স প্ৰাইচ প্লাস হোলসেল হোলসেল ৰেট হ'ব এজোৰ হ'ব 12000 টকা পুৰা কৰেক্ট 12000 টকাত আহিছে ইমান ধুনিয়া জোৰা এনে নৰমালি কিন্তু এজো 12000 টকাত আপোনালোকে নাপায় আৰু জি হকলে অনলাইন লব কিন্তু শিপিং চাৰ্জটো এক্সট্ৰা কৰি দিব লাগিব ইয়া শিপিং চাৰ্জ ইনক্লুডেড নহয় এটো খুব খুব ধুনিয়া গুটেখিনি আনবক কৰা ইয়া দাম হ'ব পুৰা পুৰি 12000 টকাত আপোনালোকে লব পাৰিব আৰু কিবা এজোৰ ভাল এজোৰ দেখুৱা তোমালোকৰ হেৰি জাপিব লগিয়াব দেখো আৰু এইযোৰ চাগে 16200 টকা হ'ব মানে হ'লছে মানে ৰেটটো চাই দিছোঁ না গুটে হা নহয় এইটো 16200 টকা হ'ব এইযোৰ তাৰ টেকটো চেঞ্জ কৰিব লাগিব 16200 টকাত এইযোৰ ল'ব পাৰিব আৰু ইয়াতো তাই কিবা কিবি জাপি আছে আৰু গোটেইখিনি এনেকৈ আমি মানে ঠিক কৰি দিছোঁ যাতে আপোনালোকে চাবলৈ অসুবিধা নহয়